Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ এটা নতুন ভিডিও লৈ আহিছো। নেক ষ্টিচিং কৰিবলৈ কেনেকৈ বুকৰম পেপাৰ কাটিং কৰা হয় দেখুৱাবলৈ লৈছো। 1 মিটাৰ বুকৰম পেপাৰৰ পৰা মই এটা পিস কাটি উলিয়াই লৈছো আৰু বুকৰম পেপাৰ পিসটো কাটোতে মই নেক লেন্থৰ মেজাৰমেন্ট মতে কাটিং কৰি লৈছো। মই নেক লেন্থ 6 ইঞ্চ লম, সেইবাবে 2 ইঞ্চ এটা বঢ়াই লৈছো। 1 ইঞ্চ বুকৰমৰ কাৰণে আৰু 1 ইঞ্চ এটা এক্সট্ৰা লৈ লৈছো। 8 ইঞ্চ লৈ লৈছো পেপাৰ লেন্থটো। এটা পেপাৰটো ডাবল ফোল্ড কৰি লৈ 4 ফোল্ড কৰি লৈছো। এনেদৰে 4টা পিস উলিয়াই লৈছো আৰু এতিয়া কাটিং কৰি লম। जी সকল ভিউৱাৰে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সেই সকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি লব যাতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে আৰু লগতে ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। নেক ষ্টিচিংৰ কাৰণে কেনেদৰে বুকৰম পেপাৰটো কাটিং কৰিব লাগে এতিয়া চাওয়া হওক। বুকৰম পেপাৰটো এনেদৰে ডাবল ফোল্ড কৰি ল'ব লাগিব আৰু মাজ ভাগত ভাঁজটো বহুৱাই ল'ব লাগিব ভালদৰে। এতিয়া প্ৰথমতে নেক উইডটো লম। নেক উইড লৈছো 2.5 ত এটা মাৰ্কিং কৰি লম। এতিয়া নেক লেন্থ লম 6 ইঞ্চ 6 ইঞ্চত এটা মাৰ্কিং কৰি লম। তলৰ ফালে 2.5 ইঞ্চত মাৰ্ক এটা কৰি লৈছো লাইনটো সিধা হ'বৰ কাৰণে। এতিয়া বুকৰম পেপাৰটোত নেক শেপ দিব লাগিব আৰু নেক শেপটো দিবৰ কাৰণে মই 1 ইঞ্চত প্ৰথমতে মাৰ্কিং এটা কৰি লৈছো নেক শেপটো দিবৰ কাৰণে। আৰু যেহেতু মই এতিয়া ৰাউন্ড শেপ দিম বুকৰম পেপাৰত সেইবাবে এটা 6 ইঞ্চৰ হাফ 3 ইঞ্চত মাৰ্ক এটা কৰি ৰাউন্ড শেপটো দি লৈছো। এতিয়া 1 ইঞ্চ কৈ বুকৰম পেপাৰটোৰ উইথ লৈ মাৰ্কিং কৰি লৈছো।
দেখিব পাৰিছে নেক শেপত মোৰ বুকৰম পেপাৰ কেইটা কাটিং কৰি হৈ গ'ল কেনেদৰে কাটিং কৰিব লাগে গম পাইছে আজি ইমানতে সামৰণি মাৰিছো আকৌ নেক্সট ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিম নেক্সট ভিডিওত আপোনালোকক কেনেদৰে বুকৰম পেপাৰেৰে নেক ষ্টিচিং কৰিব পাৰি দেখুৱাম